নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি নতুনকৈ মুকলি হোৱা প্ৰাইভেট জবৰ আপডেটসমূহ আপোনালোকৰ কাৰণে লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব এক নম্বৰ পোষ্ট এপ্লিকেশন আৰ ইনভাইটেড ফ্ৰম দা পোষ্ট অফ কুক ৱেটাৰ হাউচকিপাৰ এট ৰিজৰ্ট ইন গুৱাহাটী তো গুৱাহাটী এখন ৰিজৰ্টৰ কাৰণে এটা আপোনালোকৰ কুক ৱেটাৰ হাউচকিপাৰ বিচৰা হৈছে জেন্ডাৰ মেল অনলি তো এই পোষ্টটো পুৰুষসকলেহে এপ্লাই কৰিব পাৰিব কন্টেক্ট নম্বৰ দিয়া হৈছে ইছুক প্ৰাৰ্থীসকলে নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব আৰু এই পোষ্টটোৰ বিষয়ে যদি কিবা বেছি জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি জানিব পাৰিব ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা 8 পাছৰ পৰা 12 পাছলৈকে হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াৰ পিছতে সেকেন্ড পোষ্টটো হৈছে ৰিকোয়াৰ্ড সেলস এক্সিকিউটিভ ফৰ লাইট শ্বৰুম ইন গুৱাহাটী তো গুৱাহাটী লাইট শ্বৰুম মানে লাইটৰ বিভিন্ন লাইট থকা দোকানত চাকৰি মুকলি কৰা হৈছে সেলস এক্সিকিউটিভত এটা আপোনালোকৰ এক্সপেৰিয়েন্স বিচৰা হৈছে 1 পৰা 2 বছৰ এক্সপেৰিয়েন্স লাইটিং ইন্ডাষ্ট্ৰিৰ ওপৰত বিচৰা হৈছে ইছুক প্ৰাৰ্থীসকলে কন্টেক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে গোটেইখিনি ভালদৰে জানি ল'ব আৰু পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটো এটাকৈ লাইক কৰি দিব তো ইয়াৰ কাৰণে আপোনালোকে মেট্ৰিক পাছৰ পৰা গ্ৰেজুৱেট সকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব 3 নম্বৰ পোষ্টটো হৈছে এপ্লিকেশন আৰ ইনভাইটেড from the post of service boy girl cook helper at Dispur Resturant তো ইয়াতে আপোনালোকৰ এখন Dispur Restaurantৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ সাৰ্ভিস বয় বিচৰা হৈছে ইয়াৰ লগতে গাৰ্ল কুক আৰু হেল্পাৰ বিচৰা হৈছে তো ইছুক প্ৰাৰ্থী কোনোবা যদি আছে নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টটোৰ বিষয়ে যদি কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি গোটেইখিনি ভালদৰে জানিব পাৰিব তো ইয়াৰ শিক্ষাগত অৰ্হতা মেট্ৰিক পাছৰ পৰা 12 পাছলৈকে হ'লে আবেদন কৰিব পাৰিব 4 নম্বৰ পোষ্টটো হৈছে সাবজেক্ট টিচাৰ ৰিকোয়াৰ্ড ফৰ ইংলিছ এণ্ড সায়েন্স ফ্ৰম গুৱাহাটী অনলি তো এই পোষ্টটো সাবজেক্ট টিচাৰৰ বিভাগত মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ ইংলিছ আৰু সায়েন্স পঢ়াব পৰাকৈ সাবজেক্ট টিচাৰ বিচাৰিছে গুৱাহাটীতে কাম কৰিব পাৰিব কন্টেক্ট নম্বৰ দিয়া হৈছে ইছুক প্ৰাৰ্থীসকলে নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টটোৰ বিষয়ে যদি কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে সুধি পুছি ল'ব পাৰিব ইয়াৰ পিছৰ 5 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকোয়াৰ্ড ভেকেন্ট এক্সিকিউটিভ ফৰ এ প্ৰাইভেট লিমিটেড কোম্পানী proficiency in Excel, MS Word, mail access, English writing, etc. এই পোষ্টটো ভেকেন্ট এক্সিকিউটিভৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে ইয়াতে আপোনালোকে প্ৰাইভেট লিমিটেড কোম্পানীত কৰিব পাৰিব কাম ইয়াতে প্ৰফিচিয়েন্সি বিচৰা হৈছে এক্সেল কম্পিউটাৰ এক্সেল MS Word ওপৰত মেইল এক্সেছ ইংলিছ ৰাইটিং মানে ইংলিছ ভালদৰে লিখিব পৰা হ'ব লাগিব এটসেট্ৰা এইখিনিৰ ওপৰত প্ৰফিচিয়েন্সি বিচৰা হৈছে দৰমহা দিয়া হ'ব 10000 পৰা 15000 টকা প্ৰতি মাহে দৰমহা পাই যাব পোষ্টটো কৰা বাবদ এটা ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব আপোনালোকৰ সিভি সেন্ড কৰি আৰু ইছুক প্ৰাৰ্থীসকলে এটা যোগাযোগৰ বাবে নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব আৰু পোষ্টটোৰ বিষয়ে যদি কিবা জানিব বিচাৰে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছৰ 6 নম্বৰ পোষ্টটো হৈছে ওজা আৰ্থ মুভাৰ্ছ a leading company dealership of JCB India Limited in Etso. Guwahati requires personnel for the following post. So, this post to Oza Art Movers JCB company ফালৰ পৰা post মুকলি কৰা হৈছে ইয়াতে দুটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে মেনেজাৰ পাৰ্ট সেলছৰ ওপৰত মুকলি কৰিছে যাৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে গ্ৰেজুৱেট হ'লে আবেদন কৰিব পাৰিব ইয়াৰ লগতে 5 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে পাৰ্ট সেলিং ইন সিমিলাৰ ইন্ডাষ্ট্ৰি ওপৰত ইয়াৰ পিছতে সেকেন্ড পোষ্টটো হৈছে সেলছ পাৰসন ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচৰা হৈছে লগতে 3 পৰা 5 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে এক্সক্লুসিভ প্ৰডাক্ট লাইনৰ ওপৰত salary no work for salary for the right candidate তো ইয়াতে আপোনালোকক কিমান টকা দৰমহা দিব এটো ইয়াতে উল্লেখ কৰা হোৱা নাই কিন্তু আপোনালোকে কামটো কৰা বাবদ এটা ভাল দৰমহা পাই যাব নলেজ বিচৰা হৈছে এমএছ অফিচৰ ওপৰত
আৰু ইয়াৰ লগতে exposure in service will be an added advantage তো এইখিনিৰ ওপৰত আপোনালোকৰ নলেজ বিচৰা হৈছে ইছ্যু প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে মেইলত আপোনালোকৰ ৰেজিউমখন সেন্ড কৰি দিব যদি পোষ্টটো কৰিব বিচাৰে আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে ইয়াত আপোনালোকে যদি মেইলত পঠাব নিবিচাৰে এটা WhatsApp নম্বৰ দিয়া হৈছে WhatsApp নম্বৰটো আপোনালোকৰ ৰেজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে 7 নম্বৰ পোষ্টটো হৈছে required for a upcoming restaurant in Guwahati তো গুৱাহাটীতে এখন ৰেষ্টুৰেণ্ট খোলা হ'ব সেই ৰেষ্টুৰেণ্টৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে এটা পোষ্টসমূহ হৈছে এক্সিকিউটিভ চেফ captain servers receptionist 1 mixologist 4 mocktail bar counter 1 barista তো এই সমূহ পোষ্ট মুকলি কৰা হৈছে কোনবা যদি ইন্টারেস্টেড আছে ৰেষ্টুৰেণ্টত কাম কৰিবৰ কাৰণে তো এই পোষ্টসমূহৰ যদি কোনোবাটো পোষ্ট কৰিব বিচাৰে এই পোষ্টৰ কাৰণে আপুনি আবেদন কৰিব পাৰিব ইয়াতে এটা মেইল দিয়া হৈছে তাতে ইছ্যু পাৰ্টি সকলে তেওঁলোকৰ সিভি সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছতে 8 নম্বৰ পোষ্টটো হৈছে ৰিকোয়াৰ্ড অফিচ এক্সিকিউটিভ ফৰ এ গুৱাহাটী বেছড ৰিয়েল ইষ্টেট ফাৰ্ম তো ৰিয়েল ইষ্টেট ফাৰ্মৰ ফালৰ পৰা অফিচ এক্সিকিউটিভৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট হলে আবেদন কৰিব পাৰিব লগতে গুড নলেজ ইন কম্পিউটাৰ তো গ্ৰেজুৱেটৰ লগতে ভাল নলেজ কম্পিউটাৰৰ ওপৰত থাকিব লাগিব এক্সপেৰিয়েন্স বিচৰা হৈছে এক্সপেৰিয়েন্স ক্যান্ডিডেট আৰ প্ৰিফেৰেবল তো এতে যোনসকল ক্যান্ডিডেটৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফেৰেবল পাই যাব ইয়াৰ লগতে ফ্ৰেছাৰ ক্যান্ডিডেট সকলেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব মাষ্ট হেভ এ ফ্লুয়েন্সি ইন ইংলিছ আসামিজ হিন্দী উইথ গুড কমিউনিকেশন স্কিল বিচৰা হৈছে ইয়াৰ লগতে ল্যাঙ্গুৱেজ ইংলিছ আসামিজ হিন্দী ভালদৰে ক'ব পৰা আৰু লিখিব পৰা হ'ব লাগিব স্যালাৰি নেগেটিবল কিমান টকা দৰমহা দিব ইয়াতে হেতু মেনশন কৰা হোৱা নাই আপোনালোকে এটা ভাল স্যালাৰি পাই যাব যদি ইন্টারেস্টেড আছে ক্যান্ডিডেট কোনোবা পোষ্টৰ কাৰণে এটা মেইল দিয়া হৈছে 7 দিনৰ ভিতৰত এই মেইলটোত আপোনালোকৰ সিভি সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছৰ 9 নম্বৰ পোষ্টটো হৈছে মিটাল অটোজন এ লিডিং অটোমোবাইল ডিলাৰ ইন গুৱাহাটী ৰিকুৱাৰ্ছ the following personnel for শান্তিপুৰ ডিলাৰশ্বিপ তো তাই মিটাল অটোজনৰ ফালৰ পৰা অটোমোবাইল ডিলাৰত এই পোষ্টটো মুকলি কৰা হৈছে ইয়াত আপোনালোকৰ শান্তিপুৰত পোষ্টটো মুকলি কৰিছে ডিলাৰশ্বিপৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো হৈছে সেলস এক্সিকিউটিভ এডুকেশনাল কোৱালিফিকেশন গ্ৰেজুৱেটৰ পৰা হায়াৰ সেকেন্ডাৰী পাস ক্যান্ডিডেট সকলে এপ্লাই কৰিব পাৰিব গ্ৰেজুৱেটৰ লগতে হায়াৰ সেকেন্ডাৰী পাস কৰা ক্যান্ডিডেট সকলেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে সেলসৰ ওপৰত আৰু লগতে টু হুইলাৰ থাকিব লাগিব কম্পালসৰি তো আপোনালোকে 1 নম্বৰ সেলস এক্সিকিউটিভৰ কাৰণে যদি আবেদন কৰে টু হুইলাৰ বাইক বা স্কুটি থাকিব লাগিব এই পোষ্টৰ কাৰণে লাগিবই কম্পালসৰি সেকেন্ড পোষ্ট হৈছে টিম লিডাৰ এডুকেশনাল কোৱালিফিকেশন গ্ৰেজুৱেট বিচৰা হৈছে মিনিমাম 2 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে সেলস এণ্ড টিম হেন্ডলিংৰ ওপৰত আৰু টু হুইলাৰ লাগিব এই পোষ্টটো কম্পালসৰি তাৰ পিছতে 3 নম্বৰ পোষ্টটো হৈছে এসিস্ট্যান্ট সেলস মেনেজাৰ শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট লগতে মিনিমাম 5 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে 4 নম্বৰ পোষ্টটো হৈছে ইন্টাৰনেল ট্ৰেইনাৰ শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট লগতে মিনিমাম 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে তো ইয়াৰ কাৰণে ওয়াক ইন ইন্টাৰভিউ হ'ব আৰু ওয়াক ইন ইন্টাৰভিউটো হ'ব 22 আগষ্ট 2023 মানে অহা কালি ইয়াৰ ওয়াক ইন ইন্টাৰভিউ লোৱা হ'ব টাইমটো হৈছে দিনৰ 11 বজাৰ পৰা আবেলি 3 বজালৈ ওয়াক ইন ইন্টাৰভিউটো হ'ব যদি কোনোবা ইন্টারেস্টেড আছে ওয়াক ইন ইন্টাৰভিউটো দিব পাৰে ভেন্যুটো দিয়া হৈছে মিটাল অটোজন অথৰাইজড মাৰুতি সুজুকি ডিলাৰ শান্তিপুৰ মেইন ৰোড নিয়াৰ প্ৰভাত পেট্ৰল পাম্প গুৱাহাটী 781009 তো ইয়াতে আপোনালোকে গৈ ইন্টাৰভিউটো এটেন্ড কৰিব পাৰে এই পোষ্টৰ কাৰণে যদি কোনোবা ইন্টারেস্টেড পোষ্ট কেটা কৰিবৰ কাৰণে তো ইছ্যু পাৰ্টি সকলে এটা মেইল দিয়া হৈছে মেইলত আপোনালোকৰ সিভিখন সেন্ড কৰি দিব যদি কোনোবা ইন্টারেস্টেড পোষ্টটো কৰিবৰ বাবে আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ বিষয়ে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব আৰু যদি কিবা আপোনালোকক সুধিব লগা আছে পোষ্টৰ বিষয়ে কিবা জানিব লগা আছে নম্বৰটো যোগাযোগ কৰিব যোগাযোগ কৰি গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছতে 10 নম্বৰ পোষ্টটো হৈছে হৰিজন এন্ট্ৰেড প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা বঙাইগাঁও গুৱাহাটীত পোষ্ট মুকলি কৰা হৈছে মহিন্দ্ৰা ট্ৰাক এণ্ড বাছ ৰিকুৱাৰ্ছ ইয়াতে আপোনালোকৰ মহিন্দ্ৰা ট্ৰাক এণ্ড বাছ ডিলাৰত এই পোষ্টটো মুকলি কৰা হৈছে হৰিজন
হৰিজন এণ্টাৰ্ড প্ৰাইভেট লিমিটেড বৰাগাঁও বঙাইগাঁও নহয় বৰাগাঁও ইয়াতে আপোনালোকৰ বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে সেলছ মেনেজাৰ সেকেন্ড পোষ্টটো হৈছে সেলছ এক্সিকিউটিভ 3 নম্বৰ পোষ্টটো হৈছে একাউন্টেন্ট 4 নম্বৰ পোষ্টটো হৈছে CRE আৰু CRM 5 নম্বৰ পোষ্টটো হৈছে ফ্লোৰ সুপাৰভাইজাৰ 6 নম্বৰ পোষ্টটো হৈছে টেকনিচিয়ান আৰু 7 নম্বৰ পোষ্টটো হৈছে এসিস্ট্যান্ট টেকনিচিয়ান তো এটা টোটাল 7টা পোষ্ট মুকলি কৰা হৈছে কোনোবা যদি ইন্টাৰেষ্টেড আছে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিবলৈ তেনেহলে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব ইয়াতে মেইল দিয়া হৈছে আবেদনৰ কাৰণে মেইলত আপোনালোকৰ CV সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে যদি আপোনালোকৰ কিবা সুধিব লগা আছে কিবা জানিব লগা আছে নম্বৰটো যোগাযোগ কৰি গুটেখিনি ভালদৰে জানি ল'ব পাৰিব তো বহুতে ভাল পোষ্ট মুকলি কৰা হৈছে অটোমোবাইলৰ ওপৰত তো অটোমোবাইলৰ ফালৰ পৰা যদি কোনোবা ইন্টাৰেষ্টেড আছে অতি সোনকালে পোষ্ট কিটাৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছতে 11 নম্বৰ পোষ্টটো হৈছে লুকিং ফৰ এ এক্টিভ সুপাৰভাইজাৰ উইথ লিডাৰশ্বিপ স্কিল ফৰ মা মহাকালী আশ্ৰম এট নলবাৰী তো নলবাৰীত থকা মা মহাকালী আশ্ৰমৰ ফালৰ পৰা ইয়াতে আপোনালোকৰ এক্টিভ সুপাৰভাইজাৰ বিচৰা হৈছে গুড স্যালাৰি এণ্ড ফ্ৰী ৰেসিডেন্সি will be provided তো তেতে ভাল স্যালাৰি পাই যাব ইয়াৰ লগতে আপোনালোকে থকাটো ফ্ৰী হ'ব ইছুক প্ৰাৰ্থীসকলে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ CV খন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে WhatsAppৰ যোগেৰে আপোনালোকে CV সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ পিছত শেষৰ 12 নম্বৰ পোষ্টটো হৈছে গুৱাহাটী ৰাজগড়ত অৱস্থিত এখন ফটো ষ্টেট দোকানৰ বাবে কম্পিউটাৰ জনা এগৰাকী ছোৱালী আৱশ্যক গুৱাহাটী ৰাজগড়ত অৱস্থিত এখন ফটো ষ্টেট দোকান আৰু সেই দোকানখনৰ বাবে কম্পিউটাৰ জনা মানে অলপ এক্টিভ ছোৱালী বিচৰা হৈছে যদি কোনোবা ইন্টাৰেষ্টেড আছে মহিলা কাম কৰিবৰ কাৰণে এটা আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব স্যালাৰিটো ৭,০০০ পৰা ১০,০০০ টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব নম্বৰ দিয়া হৈছে ইছুক প্ৰাৰ্থীসকলে নম্বৰটো যোগাযোগ কৰি গুটেখিনি ভালদৰে জানি ল'ব জানি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আৰু এই পোষ্টসমূহ এপ্লাই কৰাৰ বাবদ আপোনালোকে কোনো ধৰণৰ মাচুল দিব নালাগে ফ্ৰীকে এপ্লাই কৰিব পাৰিব ইয়াতে আপোনালোকৰ 10 পাছ 8 পাছ 12 পাছ সকলোবোৰ জব আছে যদি কোনোবা ইন্টাৰেষ্টেড আছে পোষ্টসমূহৰ কাৰণে এপ্লাই কৰি ল'ব আশা কৰোঁ ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব আমাৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব এনে ধৰণৰ নতুন জবৰ আপডেটৰ নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে ভিডিঅটো চোৱাৰ বাবে ধন্যবাদ